মহিলাক জীবন্তে সমাধিস্থিত করার চেষ্টা জেসিবিরে এগৰাকী মহিলাক জীবন্তে পুতার চেষ্টা পাঁচ মাইলৰ সামধৰাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা মাটি বাড়ি সংক্রান্তীয় সংঘাতৰ পৰিণতিতে তেজপুৰত সংঘটিত হয় এই ঘটনা লাইলা খাতুন নামৰ মহিলাগৰাকীক জেসিবি লগাই মাটিত পুতাৰ চেষ্টা কৰে এটা চক্ৰয় বলপূৰ্বকভাৱে মাটি বেদখল কৰিবলৈ যোৱা এটা চক্ৰয় মহিলাগৰাকীক জেসিবি লগাই মাটিত পুতাৰ অপচেষ্টা চলায় জানিব পৰা মতে চাৰিদুৱাৰ ৰাজচক্ৰৰ গৰৈমাৰী মৌজাৰ অন্তৰ্গত তিনি বিঘা একঠা মাটিক লৈ বিবাদ চলি আছিল মাটিডোখৰক লৈ তেজপুৰৰ দেৱা আদালততো গোচৰ প্ৰক্ৰিয়া অব্যাহত আছে আৰু তাৰ মাজতে একাংশ লোকে জেচিবি লৈ উচ্ছেদ কৰাৰ চেষ্টা চলাই মাটিডোখৰত উচ্ছেদত বাধা দিয়াৰ মুহূৰ্ততে লাইলা খাতুন নামৰ মহিলাগৰাকীক জেচিবিৰে পুতাৰ চেষ্টা কৰাৰ চাঞ্চল্যকৰ ভিডিঅ' ভাইৰেল হৈছে মহিলাগৰাকীয়ে এই সম্পৰ্কত থানাত গোচৰ তৰিছে যদিও আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে আমি দেখুৱাইছোঁ আপোনাক টিভি স্ক্ৰীণত আমি দেখুৱাইছোঁ এটা চাঞ্চল্যকৰ দৃশ্য এটা শিহৰণকাৰী দৃশ্য এগৰাকী মহিলাক জীৱন্তে সমাধিষ্ঠ কৰাৰ চেষ্টা চলাইছে এটা চক্ৰয় এইডোখৰ মাটি দখলৰ চেষ্টা চলাইছিল এইডোখৰ মাটিত বেদখল কৰিবলৈ চেষ্টা চলাইছিল উচ্ছেদ চলাবলৈ আহিছিল আৰু এই উচ্ছেদত বাধা প্ৰদান কৰিছিল এইগৰাকী মহিলাই চাওক টিভিৰ সোঁফালে আমি সেই দৃশ্য দেখুৱাইছোঁ মহিলাগৰাকীক এনেদৰে জেচিবিৰে পুতি পেলোৱাৰ চেষ্টা চলালে যি ঘটনা কেন্দ্ৰ কৰি তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে তীব্ৰ চাঞ্চল্য অব্যাহত আছে তীব্ৰ বেগত অহা জেচিবিখনে এনেদৰে মাটিৰে মহিলাগৰাকীক পুতি পেলোৱাৰ চেষ্টা চলালে চাওক এই দুঃসাহস এই চক্ৰটোৰ আমি অধিক খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ আমাৰ তেজপুৰৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ সৈতে হেমন্ত এই ঘটনাৰ সবিস্তাৰে আপোনাৰ পৰা জানিব বিচাৰিম মহিলাগৰাকীৰ বৰ্তমান স্বাস্থ্য কেনেকুৱা জয়ন্ত ভূমি সংক্ৰান্তীয় বিবদমান এক ঘটনা আৰু বৰ্তমান আমি সেই ঘটনাস্থলীত উপস্থিত আছোঁ তেজপুৰৰ চামধৰা এই চামধৰাত গৰৈমাৰী মৌজাৰ অন্তৰ্গত এই চামধৰাত তিনি বিঘা একঠা মাটিক লৈ দুটা পক্ষৰ মাজত দীৰ্ঘদিন ধৰি এক তেওঁলোকৰ ভূমি বিবাদ চলি আছিল আৰু সেই বিবাদ তেজপুৰ দেৱানী আদালততো চলি আছিল 113/2024 নম্বৰ গোচৰ মৰ্মে সেই গোচৰ অব্যাহত থকা মুহূৰ্ততে এনেদৰে বিপৰীত পক্ষই জেচিবি লগাই জোৰ জবৰদস্তি কৰি তেওঁৰ পূৰ্বৰে পৰা থকা এই লাইলা খাতুন নামৰ যিগৰাকী ভুক্তভোগী মহিলা সেই মহিলাগৰাকীৰ বাসগৃহ উচ্ছেদৰ চেষ্টা চলায় আৰু বাধা প্ৰদান কৰাৰ মুহূৰ্ততে মহিলাগৰাকীক জেচিবিৰে খুন্দিয়াই পেলাই তেওঁক পুতি দিয়াৰ এক অপচেষ্টা চলায় যি সেই ঘটনাৰ মুহূৰ্ত এজন ব্যক্তিয়ে মোবাইলত বন্দী কৰি ৰাখিছিল আৰু এক নিশ্চয়কৈ চাঞ্চল্যকৰ ঘটনা আৰু ভুক্তভোগী মহিলাগৰাকীয়ে ইতিমধ্যে স্থানীয় যি বৰঘাট আৰক্ষী চকী তাত তেওঁলোকে এজাহাৰ দাখিল কৰিছে কিন্তু অভিযোগ উঠিছে আৰক্ষীয়ে বিহিত ব্যৱস্থা এই পৰ্যন্ত গ্ৰহণ কৰা নাই কিন্তু লক্ষণীয় কথাটো হৈছে তেজপুৰ আদালতত গোচৰাধীন অৰ্থাৎ বিচৰাধীন এক যি ভূমি বিবাদ সম্পৰ্কীয় গোচৰ আৰু তাৰ পিছতে লক্ষণীয়ভাৱে বিপৰীত পক্ষ এনেদৰে জোৰ জবৰদস্তি কৰি তেওঁলোকে এই মহিলাগৰাকীক এনেদৰে জেচিবি লগাই খুন্দিয়াই হত্যাৰ অপচেষ্টা কৰাৰ অভিযোগ উঠিছে আৰু ইয়াক এই ঘটনা কেন্দ্ৰ কৰি এতিয়া এই যি চামধৰা পাঁচমাইল সেই পাঁচমাইল অঞ্চলত এতিয়া চাঞ্চল্য বিৰাজ কৰিছে ধন্যবাদ হেমন্ত বিলুপ্ত হ'ল সেবা শিক্ষা সংসদ নতুনকৈ গঠন কৰা হ'ল ASSEB ইতিহাস হ'ল সেবা আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ 1962 চনত গঠিত সেবা আৰু 1984 চনত গঠিত অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা অনুষ্ঠিত কৰি আহিছিল নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ অধীনত ৰাজ্য চৰকাৰে সেবা আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদক একত্ৰীকৰণ কৰি 2024 চনত অসম ৰাজ্যিক বিদ্যালয় শিক্ষা বোৰ্ড চমুকৈ ASSEB গঠন কৰে অসম ৰাজ্যিক বিদ্যালয় শিক্ষা বোৰ্ডৰ প্ৰথমগৰাকী অধ্যক্ষ হিচাপে নিযুক্তি দিয়ে পূৰ্বৰ সেবাৰ অধ্যক্ষ RC জৈনক আনহাতে প্ৰথমগৰাকী উপাধ্যক্ষ হিচাপে নিযুক্তি দিয়ে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ ৰূপ্ন গোহাঁই বৰুৱাক 3 বছৰৰ বাবে নিযুক্তি দিয়া হৈছে দুয়োগৰাকী বিষয়াক এতিয়াৰে পৰা দ্বাদশ শ্ৰেণী পৰ্যন্ত সকলো পৰীক্ষা অনুষ্ঠিত কৰিব অসম ৰাজ্যিক বিদ্যালয় শিক্ষা বোৰ্ডে
নবগঠিত এই বোর্ডত থাকিব 21 গৰাকী সদস্য নতুন পৰিষদে সময়ৰ প্ৰাসংগিকতাৰ প্ৰয়োজনীয়তা অনুসৰি বিদ্যালয় শিক্ষাৰ সমকালীনতা অৰ্জন কৰিব পাৰিব শিলংত আবদ্ধ হৈ থকা বোকাখাটৰ এখন যাত্ৰীবাহী বাছ অৱহেকত উপস্থিত হল অসমত 6 ছেপ্টেম্বৰত বোকাখাটৰ পৰা চেৰাপুঞ্জীলৈ গৈছিল এখন যাত্ৰীবাহী বাছ 42 গৰাকী যাত্ৰী লৈ যোৱা বাছখন শুকুৰবাৰী নিশা আবদ্ধ হৈ পৰিছিল শিলংত অৱহেকত খুকলমে বোকাখাটৰ ৰজাবাৰীত উপস্থিত হৈ বাছখন শিলংলৈ যোৱাৰ সময়ত জোৰাবাটত এখন তুৰণত যাত্ৰীবাহী বাছখন লাগি যোৱা কেন্দ্ৰ কৰি সংঘাতৰ সৃষ্টি হৈছিল পৰৱৰ্তী সময়ত কৰ্তব্যৰত মেঘালয় আৰক্ষীয়ে বাছখনৰ চাবি আৰু চালকৰ অনুজ্ঞাপত্ৰ যাৰ ফলত বাছখনতে আবদ্ধ হৈ পৰে 42 গৰাকীকৈ যাত্ৰী সন্ধিয়া 8 বজাৰ পৰা গোটেই নিশাটো যাত্ৰীসহ বাছখন মেঘালয় আৰক্ষীয়ে ৰাখি থোৱাত যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল তেওঁলোকক এটা ক'ব বিচাৰিছোঁ যে অসমৰ মানুহ গ'লে শ্বিলঙলৈ যে অসমীয়া হিচাপে তেওঁলোকে সেইটোৱেই ব্যৱহাৰ কৰে নেকি মলৰ থানাত আমাক নি পেলাই গোটেই ৰাতিটো হাৰাছমেণ্ট দিলে এগিলাচ পানী খাবলৈ নাই আমি 3 বজাত আমি চেৰাপুঞ্জীৰ পৰা আমি 11 বজাত ভাত খাই পেলাই যেতিয়া ওলাই আহিছিলোঁ আমাক 5 বজাৰ পৰা আবদ্ধ কৰিলে পিছদিনাখনি আমাক 10 বজালৈকে এগিলাচ পানী নোখোৱাকৈ আমি গোটেই ৰাতি 42 মানুহ এখন গাড়ীত আমি থাকি বসবাস কৰি এতিয়া আমি আহি আছোঁ কিন্তু যিজন মানুহে আমাক সহায় কৰিলে তেখেতক অশেষ অশেষ আমাৰ আন্তৰিকতাভাৱে ধন্যবাদ দিছোঁ কিন্তু দেওবাৰে অন্ত পৰিল পেৰা অলিম্পিক গেমছ 2024 17 সংখ্যক পেৰা অলিম্পিক গেমছত ভাৰতে এইবাৰ 18 নম্বৰ স্থান দখল কৰি 29 পদক লাভ কৰে 7 সোণ 9 ৰূপ আৰু 13 ব্ৰঞ্জৰ পদকেৰে বৰ্তমানলৈকে পেৰা অলিম্পিকত সৰ্বাধিক পদক লাভ কৰিলে ভাৰতে 94 স্বৰ্ণসহ 220 পদক লাভ কৰি শীৰ্ষস্থান দখল কৰে চীনে গ্ৰেট ব্ৰিটেইনে 49 সোণৰ সৈতে দ্বিতীয় স্থান দখল কৰাৰ বিপৰীতে আমেৰিকাই 36 সোণৰ সৈতে তৃতীয় স্থান দখল কৰে ভাৰতৰ হৈ অৱনী লেখাৰাই মহিলাৰ 10 মিটাৰ এয়াৰ ৰাইফল ষ্টেণ্ডিঙত স্বৰ্ণ পদক লাভ কৰে ইফালে সুমিত এণ্টিলে পুৰুষৰ জেভলিন থ্ৰ'ত হৰবিন্দৰ সিঙে পুৰুষৰ ব্যক্তিগত ৰিকাৰ্ভ অ'পেনত নীতিশ কুমাৰে পুৰুষৰ একক ধৰমবীৰে পুৰুষ ক্লাব থ্ৰ'ত প্ৰবীণ কুমাৰে পুৰুষৰ হাই জাম্পত আৰু নৱদীপ সিঙে পুৰুষৰ জেভলিন থ্ৰ'ত স্বৰ্ণ পদক লাভ কৰে পেৰা অলিম্পিকত ভাৰতীয় খেলুৱৈসকলৰ সফলতাক লৈ এক্সযোগে শুভেচ্ছা জ্ঞাপন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ধিঙত পুনৰ স্প্ৰে' গেঙৰ সন্ত্ৰাস ধিঙৰ আউনীআটি সত্ৰত স্প্ৰে' গেঙৰ আতংক ধিং আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই ধিঙত পুনৰ স্প্ৰে' গেঙে চলাইছে লুটপাত নিশা দুজনীয়া এটা পৰিয়ালক স্প্ৰে' মাৰি লুটি নিলে আ অলংকাৰ নগদ ধন লক্ষীকান্ত বৰা আৰু বীণা বৰাক স্প্ৰে' মাৰি অচেতন কৰি লুটপাত চলালে স্প্ৰে' গেঙে অচেতন অৱস্থাত চুবুৰীয়াই উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰালে দুয়োজনক উল্লেখযোগ্য যে কিছুদিন পূৰ্বে ধিঙত স্প্ৰে' গেঙৰ 4 সদস্যক গ্ৰেপ্তাৰ কৰিছিল যদিও পুনৰ স্প্ৰে' গেঙৰ লুটপাতৰ পিছতে শংকিত হৈ পৰিছে অঞ্চলবাসী উল্লেখযোগ্য যে ধিঙত স্প্ৰে' গেঙক লৈ সৃষ্টি হৈছিল তীব্ৰ উত্তেজনাৰ স্প্ৰে' গেঙে লুটপাত কৰাৰ লগতে মহিলাক যৌন নিৰ্যাতন চলোৱাৰো অভিযোগ উত্থাপন হৈছিল ইয়াৰ পিছত অঞ্চলবাসীৰ প্ৰতিবাদত আৰক্ষী তৎপৰ হৈ স্প্ৰে' গেঙৰ বিৰুদ্ধে চলাইছিল অভিযান আৰক্ষীৰ তৎপৰতাত কিছুদিন স্প্ৰে' গেঙৰ সন্ত্ৰাস নোহোৱা হৈছিল যদিও নিশা পুনৰ সংঘটিত হোৱা ঘটনাক লৈ শংকিত হৈ পৰিছে অঞ্চলবাসী আমাৰ সংবাদদাতা মুজাম্মিল হকৰ সৈতে সংযুক্ত হৈছোঁ মুজাম্মিল ধিং কাণ্ড এগৰাকী কিশোৰীৰ নিৰ্যাতনৰ এক অভিযুক্তৰ মৃত্যু হৈছে দুই অভিযুক্তৰ আত্মসমৰ্পণ তাৰ পূৰ্বে স্প্ৰে' গেঙৰ সন্ত্ৰাস আছিল আকৌ সেই স্প্ৰে' গেঙে সন্ত্ৰাস চলাইছে শেহতীয়া কি খবৰ আছে জয়ন্ত এটাৰ পিছত আন এটা অপৰাধ সংঘটিত হৈ আছে ধিঙত কিন্তু এই অপৰাধ নিয়ন্ত্ৰণ কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে ধিং আৰক্ষী যোৱা নিশা এটা পৰিয়ালক দুজনীয়া এটা পৰিয়াল লক্ষীকান্ত বৰা আৰু বীণা বৰাক স্প্ৰে' কৰি অচেতন কৰি লুটপাট চলাই লৈ যায় এই স্প্ৰে' গেঙে কিছুদিন পূৰ্বে এই স্প্ৰে' গেঙে এনেদৰে সন্ত্ৰাস চলাইছিল কেইবাটাও পৰিয়ালৰ পৰা লুটপাট চলোৱাৰ লগতে ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু পুনৰ আকৌ আৰম্ভ হৈছে স্প্ৰে' গেঙৰ আৰক্ষীৰ ভূমিকা বৰ্তমান কেনেকুৱা আৰক্ষীয়ে এই ক্ষেত্ৰত কিন্তু এতিয়ালৈকে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই আনকি এই লক্ষীকান্ত বৰা আৰু বীণা বৰাক স্প্ৰে' কৰি অচেতন কৰাৰ পিছত পৰিয়ালৰ লোকে তেওঁলোকক
হস্পিটাললৈকে লৈ যোৱাৰ পিছতো আৰক্ষী কিন্তু সেই ঘটনাস্থলীত উপস্থিত হোৱা নাছিলে। গতিকে আৰক্ষীয়ে এই ক্ষেত্ৰত বিশেষ এটা ভূমিকা গ্ৰহণ কৰা নাই জয়ন্ত। নিশ্চয় ধন্যবাদ মোজাম্মেল। ৰিয়াৰে সৈতে সময় হ'ল লাইভ আৱাৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।